কথা এটা জলা কলা হয়েছে মই মোৰ কেমেৰা যদি সেই ৰাস্তাটো কিছু দৃশ্যাংশ দেখিব কাৰণে অনুৰোধ কৰিছোঁ এইটো হৈছে মৰলৈ ভুটিয়াচাং পথ বিগত প্ৰায় বছৰ বছৰ ধৰি আচলতে এই ৰাজপথটোৱে আচলতে জলা কলা হৈছে কিয়নো আচলতে এই ৰাজপথটোত যি গাঁত আছে আচলতে এই গাঁতসমূহৰ কাৰণে আচলতে পথাচাৰীয়ে বিভিন্ন ক্ষেত্ৰত আচলতে হাহাকাৰ পৰিৱেশৰ সৃষ্টি হ'বলগীয়া হৈছে এইখিনিতে যিটো গাঁত আছে এই গাঁতটো আচলতে কলেজৰ তেওঁলোকৰ একদম মাজমজিয়াতে আচ্ছা এইখিনিতে কিছু ছাত্ৰ সংস্থাৰ বিষয় বিবেচনা মই তেওঁলোকৰ ওচৰলৈ যাব বিচাৰিম অকণমান দাদা এইফালে আহিব কি ক'ব দীৰ্ঘদিনীয়া সমস্যা কিন্তু এইটো দীৰ্ঘদিনীয়া সমস্যা আন্দোলন প্ৰতিবাদ ৰাইজক লৈ আন্দোলন প্ৰতিবাদ বিভাগীয় কৰ্তৃপক্ষসকলক অনুৰোধ সন্মানীয় জনপ্ৰতিনিধি দুগৰাকীক অনুৰোধ কাকো মিনতি তাৰপিছত আপোনালোকে গমেই পাইছে স্কুলীয়া ছাত্ৰ ছাত্ৰী ৰাইজ দোকান বজাৰ এম্বুলেঞ্চ এনেকৈয়ে আছে এতিয়া তেওঁলোকে ৰাস্তা হয়তো পলাব কালি পৰহিলৈ ডেম নিদিব একো ভাওনা আমিতো প্ৰতিবাদ কৰিয়ে আছোঁ ৰাইজে গমেই পাইছে আপোনালোকে গম পাইছে কিন্তু কেতিয়া হ'ব আৰু ডেম হ'বনে বাৰু ড্ৰেইন নোহোৱাকৈ এটা ৰাস্তা হ'লে অৰ্থ নাই গতিকে আমি বিভাগীয় কৰ্তৃপক্ষসকলক আমাৰ কলাইগড়ৰ বিভিন্ন সমস্যাৰ কাৰণে প্ৰতিবাদ কৰিলোঁ স্মাৰকপত্ৰ দিলোঁ বিভিন্ন ধৰণৰ আমি তেওঁলোকক কৰিলোঁ এতিয়া তেওঁলোকে কাম কৰি দেখুৱাওক এই ঢাক ঢোল বজাই ঠিকা ঠেকুলৈ ৰাজনীতিটো চলা নহয় ৰাজনীতি কৰক ৰাজনীতি শুদ্ধ হওক পৰিষ্কাৰ ৰাজনীতি হওক যি ৰাজনীতিয়ে সমাজখনৰ সৰ্বাংগ সুন্দৰ উন্নয়ন কৰে যি ৰাজনীতিয়ে প্ৰতিটো জাতি জনজাতিৰ সমন্বয় সংস্কৃতিৰে আগুৱাই জৰুৱা বাৰ্তা কৰে স্কুল কলেজ খেলা ধূলা হস্পিটেল তেনেকুৱা ৰাজনীতি কৰক যি ৰাজনীতিত এখন সমাজ সুন্দৰ হ'ব পাৰে এনেকুৱা ৰাজনীতি কৰিব নালাগে য'ত আজি ৰাস্তা হ'ল ড্ৰেইন নহ'ল হস্পিটেল হ'ল ডক্টৰ নহ'ল কলেজ হ'ল টিচাৰ নহ'ল এই এনেকুৱা সমস্যা গতিকে কম দিনৰ ভিতৰত তেওঁলোকক আমি অনুৰোধ জনাইছোঁ এই ৰাস্তাটো তেওঁলোকে মনোনীত কৰক আৰু লগতে ড্ৰেইন আমি এই উচ্ছেদৰ কাৰণে সন্মানীয় বিভাগীয় কৰ্তৃপক্ষসকলক অনুৰোধ জনাইছিলোঁ যে উচ্ছেদ কৰক আপোনালোকে যিখিনি ইয়াতে ৰাস্তাত দোকান বজাৰ আছে এতিয়াও কাণ খাৰ নাই আমি যাব লাগিব আমি যাই তেওঁলোকক ক'ব লাগিব তেতিয়াহ'লে হয়তো তেওঁলোকৰ মনত পৰে গতিকে আমি ইয়াৰ পিছত যদি তেওঁলোকে কাম নকৰে আমি অন্যথা আকৌ আন্দোলন কৰিবলৈ বাধ্য হ'ম কি ক'ব স্থানীয় ৰাইজ হিচাপে কি ক'ম ৰাইজে এই ৰাস্তাৰ অৱস্থাত বহুত ভুগিছে যান বাহন অহা যোৱাত বহুত অসুবিধা হৈছে লগতে স্কুলীয়া ল'ৰা ছোৱালীৰ বিশেষ অসুবিধাৰ সন্মুখীন হৈছে গতিকে চৰকাৰে এইটো উন্নয়নৰ নামত ঢাক ঢোল তাৰ বাহিৰে একো নহয় হয় নিশ্চিতভাৱে ক'ব লাগিব আচলতে স্থানীয় ৰাইজে আচলতে খুবেই এটা কথা উল্লেখ কৰিছে আচলতে উন্নয়ন নামৰ চৰকাৰখনে যি উন্নয়নৰ ঢাক ঢোল বজায় সেই আচলতে এয়াই আচলতে প্ৰকৃত উন্নয়ন নেকি পৰৱৰ্তী পৰ্যায়ত আমাৰ এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছত চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষই এই ৰাস্তাটোৰ ওপৰত কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেইটো আচলতে লক্ষণীয় হ'ব কেমেৰা হাউচ প্ৰাঞ্জল চহৰীয়া প্ৰথম খবৰ।